Hello and welcome everyone to Excel Education. ইতিমধ্যে আমি ইন্ডিয়ান পলিটিৰ ওপৰত দুটা ভিডিঅ' প্ৰস্তুত কৰি উলিয়াইছিলো য'ত আমি হিষ্টৰিকেল বেকগ্ৰাউণ্ডটো ডিসকাস কৰিছিলো। এইটো আমাৰ লাষ্ট ভিডিঅ' হ'ব এই চেপ্টাৰটোৰ ওপৰত। আশা কৰোঁ আপোনালোকৰ ইয়াৰ পৰা কিছু পৰিমাণে হ'লেও লাভ হ'ব। গতিকে লাষ্ট এক্ট যিখন আছিল সেইখন আছিল মৰ্লে মিণ্ট ৰিফৰ্ম, যিখন পাছ হৈছিল 1909ত। এতিয়া এক্টখন হ'ব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট, যিখন পাছ হৈছিল 1919ত, যাক মন্টেগ চেমছফৰ্ড ৰিফৰ্মছ বুলিও কোৱা হয়, কাৰণ তেতিয়াৰ ছেক্ৰেটাৰী অফ ষ্টেট আছিল মন্টেগ আৰু লৰ্ড চেমছফৰ্ড আছিল ভাইচৰয় অফ ইণ্ডিয়া। গতিকে ইট ৰিলেক্সড দ্য চেণ্ট্ৰেল কণ্ট্ৰল অভাৰ দ্য প্ৰভিন্সেছ। এইটো কেনেকৈ কৰা হৈছিল? প্ৰভিন্সিয়েল ছাবজেক্ট আৰু চেণ্ট্ৰেল ছাবজেক্ট ভগাই দিয়া হৈছিল, য'ত চেণ্টাৰে নিজৰ কাৰণে ল প্ৰস্তুত কৰিব পাৰিছিল আৰু প্ৰভিন্সৰ কাৰণে প্ৰভিন্সে নিজৰ ল প্ৰিপেয়াৰ কৰিব পাৰিছিল। গতিকে ইট ইন্ট্ৰডিউচড an element of diarchy in the provinces. Diarchy মানে হ'ল ডাবল ৰুল। কেনেকৈ কৰা হৈছিল? যিখিনি প্ৰভিন্সিয়েল ছাবজেক্ট আছিল সেইখিনি আকৌ দুটা ভাগত ভাগ কৰা হৈছিল। এটা আছিল ট্ৰান্সফাৰ্ড ছাবজেক্ট which were to be administered by the governor with the aid of ministers. নেক্সট ছাবজেক্টটো হ'ল ৰিজাৰ্ভ ছাবজেক্ট, যাক এডমিনিষ্টাৰ গভৰ্ণৰে কৰিব পাৰিছিল with his executive council. Next, it introduced for the first time bicameralism and direct elections in the country. Bicameralism মানে হ'ল দুখন সদন থকা, যেনেকৈ এতিয়া আমাৰ ৰাজ্যসভা আৰু লোকসভা আছিল। তেতিয়া কি কৰিছিল, যিখন ইণ্ডিয়ান লেজিসলেটিভ কাউন্সিল আছিল সেইখন ৰিপ্লেচ কৰি পেলাই সেইখনৰ জেগাত আপাৰ হাউচ বা কাউন্সিল অফ ষ্টেট আৰু লোৱাৰ হাউচ বা লেজিসলেটিভ এছেম্বলি নামৰ দুখন সদন তাৰ জেগাত দিয়া হৈছিল। আৰু ডাইৰেক্ট ইলেকশ্যনটো কেনেকৈ ইন্ট্ৰডিউচ কৰা হৈছিল? ইয়াত যিখিনি মেজৰিটি অফ দি মেম্বাৰ্ছ অফ দিছ টু হাউচ ৱেৰ টু বি ইলেক্টেড বাই দি ডাইৰেক্ট ইলেকশ্যনছ। গতিকে ভাৰতবৰ্ষত প্ৰথমবাৰৰ বাবে বাইকেমেৰেলিজম আৰু ডাইৰেক্ট ইলেকশ্যনৰ প্ৰথা আৰম্ভ হৈছিল। ইট ৰিকুৱাৰ্ড that the 3 of the 6 members of the viceroy's executive councils other than the commander-in-chief were to be Indian. Separate electorates for 6 Indian Christians, Anglo-Indians and Europeans. গতিকে 1909ৰ যিখন এক্ট আছিল তাত অকল মুছলমানসকলকহে ছেপাৰেট ইলেক্টৰেট দিয়া হৈছিল, কিন্তু এই এক্টখনে সেইটো এক্সটেণ্ড কৰি পেলাই এইকেইটা কমিউনিটিকো দিয়াৰ ব্যৱস্থা কৰি দিছিল। It granted franchise to a limited number of people on the basis of property tax or education. গতিকে এই এক্টখনৰ দ্বাৰা ভোটিং ৰাইটছ অকল কম সংখ্যক লোকক দিয়া হৈছিল অন দ্য বেচিছ অফ প্ৰপাৰ্টি টেক্স অৰ এডুকেশ্যন। কিন্তু আমি জানো যে এতিয়া 18 বা তাতকৈ বেছি বয়সৰ সকলোৱে আমি ভোট প্ৰদান কৰিব পাৰোঁ, কিন্তু আগত সেইটো নাছিল। Created a new office of the High Commissioner for India in London. It provided for the establishment of a public service commission. আৰু সেই মৰ্মে 1926ত Central Public Service Commission set up কৰা হৈছিল for the recruiting civil servants. Separated for the first time provincial budgets from the central budget. Provided for the appointment of a statutory commission to inquire into and report on its working after 10 years of its coming into force. এই এক্টখন কাৰ্যকৰী হোৱাৰ 10 বছৰ পিছত এখন কমিটি এপইণ্ট কৰাৰ কথা কোৱা হৈছিল, যিয়ে এই এক্টখনৰ কাৰ্যকৰীতা সম্পৰ্কে আলোচনা কৰিব। আৰু সেই মৰ্মে চাইমন কমিশ্যন গঠন কৰা হৈছিল কেতিয়া? 1927ত আণ্ডাৰ চেয়াৰমেনশ্বিপ অফ ছাৰ জন চাইমন। ইট ৱাজ এ 7-member কমিশ্যন অনলি অফ ব্ৰিটিছাৰ্ছ। ইয়াত কোনো ভাৰতীয় লোক নাছিল আৰু সেইবাবে সকলোৱে এইখন বয়কট কৰিছিল। এটা ফেমাছ শ্লোগান আছে এইখিনি সময়ৰ, চাইমন গো বেক বুলি। প্ৰতিবাদকাৰীসকলে এইটো ইউজ কৰিছিল আৰু এই প্ৰতিবাদতে পুলিচৰ লাঠি চালনাত গুৰুতৰভাৱে আহত হৈ লালা লাজপত ৰায়ে মৃত্যুবৰণ কৰিব লগা হৈছিল। এই কমিশ্যনখনে ৰিপৰ্ট ছাবমিট কৰিছিল 1930ত আৰু তেওঁলোকে ৰিকমেণ্ড কৰিছিল কি? এবলিশ্যন অফ ডায়াৰ্চি, এক্সটেনশ্যন অফ ৰেছপনচিবল গভৰ্ণমেণ্ট ইন দ্য প্ৰভিন্সেছ, এষ্টাব্লিছমেণ্ট অফ এ ফেডাৰেশ্যন অফ দি ব্ৰিটিছ ইণ্ডিয়া এণ্ড দ্য প্ৰিন্সলি ষ্টেটছ, কণ্টিনিউৱেশ্যন অফ কমিউনেল ইলেক্টৰেট। আৰু এই ৰিকমেণ্ডেশ্যনবোৰ কিহৰ লগত সংযোজন কৰা হৈছিল? যিখন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট আছে 1935ত, তাৰ লগত এই ৰিকমেণ্ডেশ্যনবোৰ সংযোজন কৰা হৈছিল। ইয়াৰ পিছত আছে কমিউনেল এৱাৰ্ড। ইট ৱাজ এ স্কিম অফ ৰিপ্ৰেজেণ্টেশ্যন অফ দি মাইনৰিটিজ। ইট ৱাজ এনাউন্সড বাই ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ ৰামছে মেকডনাল্ড ইন অগাষ্ট 1932. It extended
the separate electorate to the depressed class মানে আগত separate electorate অকল মুছলমান আৰু শিখ এংলো ইণ্ডিয়ান এনেকুৱা কমিউনিটিকে দিয়া হৈছিল কিন্তু এই কমিউনেল এৱাৰ্ডৰ জৰিয়তে ডিপ্ৰেছ ক্লাছ মানে যিখিনি শেডিউল্ড কাষ্টৰ মানুহ আছে তেওঁলোককো সেপাৰেট ইলেক্টৰেট দিয়াৰ ব্যৱস্থা কৰা হৈছিল আৰু ইয়াৰ বিৰোধিতা কৰিছিল কোনে গান্ধীজীয়ে গান্ধীজী আণ্ডাৰটুক ফাৰ্ষ্ট আনটু ডেথ ইন ইয়াৰাৱৰা জেইল গতিকে সেই মৰ্মে কি হৈছিল there was an agreement known as Pune Pact between the leaders of the Congress and the depressed class আৰু depressed classৰ লিডাৰ কোন আছিল ভীমৰাও আম্বেদকাৰ আৰু এই এগ্ৰিমেন্ট অনুযায়ী তেওঁলোকক সেপাৰেট ইলেক্টৰেট দিয়া নহল যদিও তেওঁলোকৰ কাৰণে সিট ৰিজাৰ্ভ কৰি ৰখা হল এতিয়া সেপাৰেট ইলেক্টৰেট আৰু সিট ৰিজাৰ্ভ কৰি ৰখাৰ মাজত ডিফাৰেন্সটো কি সেপাৰেট ইলেক্টৰেটত কি হয় এটা পাৰ্টিকুলাৰ কমিউনিটিৰ মানুহে ইলেকশ্যনত থিয় দিয়ে আৰু তেওঁক সেই পাৰ্টিকুলাৰ কমিউনিটিৰ মানুহখিনিহে ভোট দিব পাৰিছিল কিন্তু সিট ৰিজাৰ্ভ ৰাখিলে কি হয় তাত এটা যিটো কমিউনিটিৰ কাৰণে সিট ৰিজাৰ্ভ আছে সেই কমিউনিটিৰ মানুহে সিটটোত কন্টেষ্ট কৰিব পাৰিব কিন্তু তেওঁক ভোট যিকোনো মানুহে কৰিব পাৰিব সেইটোৱে ডিফাৰেন্স হ'ল সেপাৰেট ইলেক্টৰেট আৰু সিট ৰিজাৰ্ভ কৰি ৰখাৰ মাজত নেক্সট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1935 It was a lengthy and detailed document having 321 sections and 10 schedules. Government of India Act 1935 or বিভিন্ন provision আমি present the constitution ত পাও সেইকাৰণে এই act খন বিৰাট important. It provided for the establishment of an all India federation consisting of provinces and princely states as units. গতিকে আগৰ ব্ৰিটিছৰ শাসনকালত আমি ভাৰতবৰ্ষখন দুটা টেৰিটৰিয়েল ইউনিটত ভাগ কৰিব পাৰো এটা হল প্ৰিন্সলি ষ্টেটছ যিবিলাক ৰয়েল প্ৰিন্সে শাসন কৰিছিল আৰু তেওঁলোক ইন্টাৰনেলি ইন্ডিপেন্ডেন্ট আছিল অকল এক্সটাৰ্নেল মেটাৰ্ছতহে তেওঁলোক ব্ৰিটিছৰ ওপৰত নিৰ্ভৰশীল আছিল আৰু আনটো ইউনিট হল ব্ৰিটিছ প্ৰভিন্স আণ্ডাৰ দ্য ডাইৰেক্ট কণ্ট্ৰল অফ দি ব্ৰিটিছাৰ্ছ গতিকে অল ইণ্ডিয়া ফেডাৰেশ্যনটো গঠন কৰাৰ কথা আছিল প্ৰিন্সলি ষ্টেটক ব্ৰিটিছ প্ৰভিন্সৰ লগত লগ লগাই কিন্তু যেহেতু প্ৰিন্সলি ষ্টেটছ বিলাকে এইটো ফেডাৰেশ্যনত নাহো বুলি ক'লে গতিকে এই ফেডাৰেশ্যনটো হৈ নুঠিল এই ফেডাৰেশ্যন মতে গোটেই সাবজেক্ট মেটাৰখিনি আমি তিনটা লিষ্টত ভাগ কৰাৰ কথা আছিল সেইটো হ'ল ফেডাৰেল লিষ্ট আছিল চেণ্টাৰৰ কাৰণে প্ৰভিন্সিয়েল লিষ্ট আছিল প্ৰভিন্সৰ কাৰণে আৰু কনকাৰেন্ট লিষ্ট আছিল যা এনেকুৱা সাবজেক্ট তাত ইনক্লুড কৰা হৈছিল য'ত চেণ্টাৰ আৰু প্ৰভিন্স দুইটাই ল পাছ কৰিব পাৰে Next we say it abolished diarchy in the provinces and introduced provincial autonomy in its place. It provided for the adoption of diarchy at the center. গতিকে ফেডাৰেলিষ্টৰ যিখিনি বস্তু আছিল সেইখিনি আকৌ ট্ৰান্সফাৰ সাবজেক্ট আৰু ৰিজাৰ্ভ সাবজেক্ট হিচাপে ভগাই দিয়া হৈছিল কিন্তু যেহেতু অল ইণ্ডিয়া ফেডাৰেশ্যন হৈ উঠা নাছিল গতিকে diarchy at the center হৈ নুঠিল It introduced bicameralism in 6 out of the 11 provinces. 6 provinces কি আছিল Bengal, Bombay, Madras, Bihar, Assam আৰু United Province. এটা bicameralism in the province মানে হল যে আমি জানো যে অসমত legislative assembly আছে এটা কিছু ৰাজ্যত ভাৰতবৰ্ষৰ legislative council আছে যাক বিধান পৰিষদ বুলি জনা যায় গতিকে bicameralism মানে হৈছে য'ত legislative assembly আৰু legislative council দুইখনে আছে সেইটো হল bicameralism separate electorate for the depressed classes scheduled class women and labor যিটো 1932 communal award দিয়া হৈছিল হেতু যেহেতু হৈ উঠা নাছিল এই একখনৰ দ্বাৰা depressed classৰ লগতে মহিলা আৰু লেবাৰ সকলকো separate electorate দিয়া হৈছিল it abolished the Council of India established by the Government of India Act of 1858. It extended franchise. গতিকে এই একখনৰ দ্বাৰা 10% লোকক ভোটৰ অধিকাৰ দিয়া হৈছিল It provided for the establishment of a Reserve Bank of India to control the currency and credit of the country. গতিকে Reserve Bank of India স্থাপন কৰা হৈছিল 1935ত 1st এপ্ৰিলত under the Act of Reserve Bank of India 1934. Establishment of not only a Federal Public Service Commission but also a Provincial Public Service Commission and a Joint Public Service Commission for 2 or more provinces. গতিকে Federal Public Service Commission তো কেনেকুৱা আছিল এতিয়া যেনেকৈ APSC Union Public Service Commissioner নিচিনা আৰু Provincial Public Service Commission তো আমি APSC বুলি ক'ব পাৰো for example আৰু Joint Public Service Commission যেতিয়া এখন ষ্টেট বা দুখন ষ্টেটৰ কাৰণে দুখন ষ্টেট বা তাতকে বেছি ষ্টেটৰ কাৰণে এটা পাব্লিক সাৰ্ভিস কমিশন গঠন কৰিব লগিয়া হয় হেতুক আমি জয়েন্ট পাব্লিক সাৰ্ভিস কমিশন বুলি কওঁ
It provided for the establishment of a federal court which was set up in 1937. এই ফেডাৰেল কোৰ্টখন তেতিয়ালৈকে কাৰ্যকৰী হৈছিল যেতিয়ালৈকে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া 1950 স্থাপন হোৱা নাছিল। নেক্সট এণ্ড দ্য লাষ্ট এক্ট was Indian Independence Act of 1947. এই এক্টখনৰ বেকগ্ৰাউণ্ডটো এনেকুৱা, on February 20, 1947, ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ ক্লেমেণ্ট এটলি এনাউন্স কৰিছিল যে 1948 চনৰ 30 জুনৰ ভিতৰত ভাৰতবৰ্ষত ব্ৰিটিছ শাসনৰ অন্ত পৰিব আৰু সেই মৰ্মে 3 জুন তাৰিখে 1947ৰ ভাইসৰয় লৰ্ড মাউণ্টবেটেনে এটা এনাউন্স কৰিছিল যে ভাৰতবৰ্ষ পাৰ্টিশ্যন হৈ পেলাই দুটা ডমিনিয়ন ক্ৰিয়েট কৰা হ'ব আৰু সেই প্ৰপ'জেলটো মুছলিম লীগ আৰু ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ দুয়োটাই মানি লৈছিল আৰু সেই মৰ্মে 18 জুলাই 1947ত ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্টখন পাছ হৈছিল ব্ৰিটিছ পাৰ্লিয়ামেণ্টত। It ended the British rule in India and declared India as an independent and sovereign state from August 15, 1947. It provided for the partition of India. গতিকে ইণ্ডিয়া পাৰ্টিশ্যন কৰি পাকিস্তান গঠন কৰা হৈছিল। ইণ্ডিয়াৰ কি প্ৰভিন্স লৈ পেলাই সেইটো হ'ল ৱেষ্ট পাঞ্জাব, সিন্ধ, বালুচিস্তান, ইষ্ট বেংগল, নৰ্থ ৱেষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ প্ৰভিন্স আৰু চিলেট ডিষ্ট্ৰিক্ট অফ আছাম। It abolished the office of viceroy and provided for each dominion a governor general. গতিকে স্বাধীন ভাৰতৰ প্ৰথমজন গভৰ্ণৰ জেনেৰেল আছিল লৰ্ড মাউণ্টবেটেন আৰু প্ৰথম ভাৰতীয় গভৰ্ণৰ জেনেৰেল আছিল চি ৰাজাগোপালাচাৰী। It empowered the constituent assemblies of the two dominions to frame and adopt any constitution for their respective nations. It empowered the constituent assemblies of both the dominions to legislate for their respective territories. যেতিয়ালৈকে নতুন কনষ্টিটিউশ্যন হৈ নুঠে তেতিয়ালৈকে কনষ্টিটিউয়েণ্ট এছেম্বলিয়ে ল পাছ কৰিব পাৰিছিল। It abolished the office of the Secretary of the State for India. It proclaimed the lapse of British paramountcy over the Indian princely states and the treaty relations with the tribal areas. গতিকে প্ৰিন্সলি ষ্টেটবোৰ যদিও ইণ্টাৰনেলি স্বাধীন আছিল, এক্সটাৰ্নেল মেটাৰত তেওঁলোকে ব্ৰিটিছৰ অধীনত আছিল আণ্ডাৰ দ্য ডক্ট্ৰিন অফ পেৰামাউন্সি। গতিকে এই এক্টখন পাছ হোৱাৰ লগে লগে তেওঁলোকো স্বাধীন হৈ গৈছিল আৰু তেওঁলোকক এইটো অধিকাৰ দিয়া হৈছিল, তেওঁলোকে নিজে ডিচাইড কৰিব পাৰিছিল যে তেওঁলোকে ভাৰতবৰ্ষৰ লগত থাকিব নে পাকিস্তানৰ লগত থাকিব নে তেওঁলোকে স্বাধীন হৈ থাকিব, সেইটো তেওঁলোকক অধিকাৰ দিয়া হৈছিল। It provided for the governance of each of the dominions and the provinces by the government of India Act of 1935. যেতিয়ালৈকে নতুন ল নাহে, নতুন কনষ্টিটিউশ্যন গঠন হৈ নাহে, ভাৰতবৰ্ষখন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1935ৰ মতে চলিব বুলি কোৱা হয় বা এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1935খন কিছুমান মডিফিকেশ্যনো কৰিব পৰা যাব বুলি এই এক্টখনৰ দ্বাৰা কোৱা হয়। It deprived the British monarch of its right to veto bills or ask for reservation of certain bills for his approval. It designated the Governor General of India and the provincial governors as the constitutional heads of the states. It dropped the title of Emperor of India from the royal titles of the King of England. It discontinued the appointment to civil services and reservation of posts by the Secretary of the State for India. যদিও চিভিল ছাৰ্ভিচৰ ৰিক্ৰুটমেণ্টটো বন্ধ হৈ গৈছিল, কিন্তু আগতে যিখিনি চিভিল ছাৰ্ভেণ্ট আছিল তেওঁলোকে আগৰ দৰে বেনিফিট আৰু সা সুবিধাসমূহ পাই থাকিব বুলি এই এক্টখনৰ দ্বাৰা কোৱা হয়। গতিকে আমাৰ এইখিনিতে ফাৰ্ষ্ট চেপ্টাৰ হিষ্টৰিকেল বেকগ্ৰাউণ্ডটো শেষ হৈছে ইণ্ডিয়ান পলিটিৰ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আগৰ ভিডিঅ'বিলাকৰ টাইমলি আপডেট পাই থকাৰ কাৰণে ছাবস্ক্ৰাইব কৰিব। Thank you.